আমার কথা মানে শুনিবলৈ আমার পরামর্শ লবলৈ বা আমার যিখিনি কবলগা আছে এইখিনি কথা শুনিবলৈহে তেখেতসকল ইয়াত আহিছিল। ইয়াতো ডিবেটৰ কথা নাই, কিন্তু আমি পরামর্শ আগবঢ়াইছোঁ যে উজনি অসমৰ তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট, গোলাঘাটত সিট কোনো কাৰণত কমিব নালাগে, কিয় তাত জনসংখ্যা বৃদ্ধিৰ হাৰ কম। নামনি অসমৰ ধুবুৰী, গোৱালপাৰা, বৰপেটা, বগাইগাঁও, এই নগাঁও, এই অঞ্চলবোৰত জনসংখ্যা বৃদ্ধিৰ হাৰ বেছি। আৰু জনসংখ্যা নিয়ন্ত্ৰণৰ নীতি মানাৰ কাৰণে উজনি অসমৰ মই কৈ যোৱা জিলাবোৰে সিট কমি যদি যায় তেখেতসকলে এটা আদৰ্শ দেখুৱাৰ কাৰণে তেখেতসকলক পেনেলাইজ কৰিব নালাগে। মই ভাবোঁ যে আমাৰ তৰফৰ পৰা যিখিনি পৰামৰ্শ দিয়া গৈছে ইলেকশ্যন কমিশ্যনে তাৰ ওপৰত মীমাংসা কৰিব, আৰু আমাৰ পৰামৰ্শ কাকো ক্ষতি কৰাৰ কাৰণে নহয়, অসমৰ সামগ্ৰিক বিকাশ আৰু অসমত শান্তি ভাতৃত্ববোধ থাকিব লাগে। আমি কৈছোঁ যে অসমত সৰু সৰু জাতি জনগোষ্ঠী আছে, তেখেতসকলৰো এস্পিৰেশ্যনছ আছে, তেখেতসকলৰো আকাংক্ষা আছে। এই আকাংক্ষা সম্পূৰ্ণ কৰিবৰ কাৰণে তেখেতসকলৰ কাৰণে বিশেষকৈ যদি জিলা এটাত সৰু সমষ্টিও যদি প্ৰয়োজন হয়, এই জনজাতীয় ভাইসকলক বিধানসভাত প্ৰতিনিধিত্ব দিয়াৰ কাৰণে সৰু সমষ্টিও নিৰ্মাণ কৰিব লাগে। আজি নিৰ্বাচন আয়োগে 9টা বজাৰ পৰা 12টা বজালৈকে অসমৰ 11টা ৰাজনৈতিক দলৰ লগত কথা পাতিবৰ কাৰণে যি সভা আয়োজন কৰিছে, তাত আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটি অংশগ্ৰহণ নকৰোঁ। আমি কিয় অংশগ্ৰহণ নকৰোঁ সেই সম্পৰ্কত নিশ্চয় অসমৰ ৰাইজক আৰু আপোনালোকৰ জৰিয়তে আমি অৱগত কৰিব লাগিব। আমি অসমৰ ৰাইজে জানে যে 4 জানুৱাৰী তাৰিখে আমি প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বত আমাৰ 3গৰাকী লোকসভাৰ সাংসদ, বিধানসভাৰ লিডাৰ অফ দ্য অপজিশ্যন, আমাৰ উপদলপতি, কেইবাগৰাকীও বিধায়ক, আমাৰ দলৰ নেতৃত্বই আমি দিল্লীত ইলেকশ্যন কমিশ্যনক লগ ধৰিছিলোঁ। আমি এখন স্মাৰকপত্ৰ দিয়াৰ লগতে প্ৰায় 1 ঘণ্টা সময় আমাৰ লগত অতি সৌহাৰ্দ্যপূৰ্ণ আলোচনা হৈছিল, আৰু আলোচনাৰ অন্তত, 1 ঘণ্টা আলোচনাৰ অন্তত মুখ্য নিৰ্বাচন আয়ুক্তই নিজ মুখে আমাক কৈছিলে যে আপোনালোকৰ স্মাৰকপত্ৰ আৰু পৰামৰ্শ অভিযোগৰ সম্পৰ্কত আমি আপোনালোকক খুব সোনকালে লিখিতভাৱে প্ৰত্যুত্তৰ দিম। আমি তাতে প্ৰত্যুত্তৰ বিচাৰিছিলোঁ, তেতিয়া ক'লে আমি আপোনালোকক, যিহেতু আপোনালোকে মেমৰেণ্ডাম হিচাপে দিছে, গতিকে আমি লিখিতভাৱে আপোনালোকক প্ৰত্যুত্তৰ দিম। আমি যথেষ্ট দিন বাট চোৱাৰ পাছত আমি যেতিয়া প্ৰত্যুত্তৰ নেপালোঁ 8 ফেব্ৰুৱাৰীত আমি পুনৰ এখন পত্ৰ ইলেকশ্যন কমিশ্যনক দিলোঁ। কংগ্ৰেছ দলক যদি নিৰ্বাচন আয়োগে মাত্ৰ আমি দিয়া মেমৰেণ্ডামৰ উত্তৰ নিদিয়ে আৰু মূল বিৰোধী দলটোক যদি সকলো ৰাজনৈতিক দলৰ লগত মিলাই পেলাই যদি 15 মিনিটৰ কাৰণে কথা পাতিব বিচাৰে, তেতিয়া আমি অনুভৱ কৰিছোঁ যে এই যি মাননীয় নিৰ্বাচন আয়োগৰ ভ্ৰমণ, ইয়াত এক অন্য অন্তৰ্নিহিত উদ্দেশ্য আছে। 2007 চনত যিটো ডিলিমিটেশ্যন হ'ব লাগিছিল সেই সময়ত বিভিন্ন কেছৰ কাৰণে হোৱা নাই, আৰু এইবাৰ যিটো ডিলিমিটেশ্যন হ'ব এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো মুখ্যমন্ত্ৰীয়ে কৈছে যে 2024 চনৰ যিটো ডিলিমিটেশ্যন হ'ব এইটো অসমীয়া জাতিটোক আৰু 20 বছৰ সুৰক্ষিত ৰাখিব। আমি বুজি পোৱা নাই কথাটো মিনিংটো কি। আমাৰ কথাটো হ'ল অসমৰ মানুহে 52 বছৰে ডিলিমিটেশ্যন পোৱা নাই, আৰু 2026 চনত যিটো ডিলিমিটেশ্যন হ'ব গোটেই ভাৰতবৰ্ষ জুৰি হ'ব আৰু একেলগে হ'ব, সেই সময়ত লোকসভাৰ ছিটো বাঢ়িব, ৰাজ্যসভাৰ ছিটো বাঢ়িব, MLA ছিটো বাঢ়িব, আমি সেই সুবিধাটো কিয় নলম? 24 চনত কৰি যদি 26 চনত কৰা নহয়, যিটো আমাৰ 52 বছৰ পিছত হৈ আছে, আৰু কিমান বছৰ পিছত হ'ব, আৰু 50 বছৰ পিছত হ'ব নে কিমান পিছত হ'ব আমাৰ ঠিক নাই, তেতিয়াহ'লে কিন্তু আমি এই বস্তুটো স্পষ্ট কৰিব নোৱাৰিম। আৰু আমাৰ কথাটো স্পষ্ট যে আমি যদি এই 52 বছৰ পিছত যদি আমি কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ দিল্লীৰ সংখ্যা বাঢ়িব, MPৰ সংখ্যা বাঢ়িব, ৰাজ্যসভাৰ MPৰ সংখ্যা বাঢ়িব, বিধানসভা বাঢ়িব, আমাৰ দিল্লীত ৰিপ্ৰেজেণ্টেশ্যন বাঢ়িব, আমাৰ পইচাৰ পৰিমাণ বাঢ়িব, আমাৰ কাম কাজ বাঢ়িব, পপুলেশ্যন পেটাৰ্ণ বাঢ়িব, সেই সুবিধাটো আমি কিয় নলম? সেইকাৰণে আমি স্পষ্টভাৱে আমি জনাইছোঁ যে আমাৰ এই ডিলিমিটেশ্যন প্ৰক্ৰিয়া 2026 চনত নেশ্যনেলৰ লগত একেলগে হওক, আৰু ইয়াত আমাৰ কোনো আপত্তি নাই, কিন্তু 24 চনত হৈ 26 চনত যাতে বঞ্চিত আমি নহওঁ অসমীয়া জাতিটো, এই কথাটো আমি স্পষ্টভাৱে কৈছোঁ। ভেৰি পজিটিভ ৰিপ্লাই পাইছোঁ, বহুত জেনুইন কজ বুলি কৈছে, আমাক যথেষ্ট সময় শুনিছে, আমাৰ ওপৰত যথেষ্ট গুৰুত্ব দিছে, আমি অত্যন্ত ভাল পইণ্ট ৰেইজ কৰিছোঁ বুলি আমাক তেখেতসকলে কৈছে, আৰু আমাৰ কথা ৰখাৰ কাৰণে চেষ্টা কৰিব, তেখেতসকলে কোনো পলিটিক্সৰ দ্বাৰা প্ৰভাৱিত নহয় বুলি আমাক অৱগত কৰিছে। আৰু তেখেতসকলে যিখিনি কথা সেইখিনি কথা আহি এই আয়োগৰ আগত আজি উপস্থাপন কৰিব লাগিছিল, আৰু যদি এইটো নহয় ইয়াত বঞ্চিত থাকি আল্টিমেটলি পাকে প্ৰক্ৰিয়াটোক সমৰ্থন কৰা যেন বুজাইছে, আমাৰ মতে এইটোক বিৰোধ কৰিব লাগিছিল, তেখেতসকলে আহি এইটোক আহি কণ্ডেম কৰিব লাগিছিল যে 24 চনত নালাগে, 26 চনত একেলগে লাগে। তেখেতসকলৰ কংগ্ৰেছ এটা বহুত সৰ্বভাৰতীয় শক্তি, তেখেতসকলৰ কথাটো ইয়াত জনালে ভাল আছিল, কিন্তু তেখেতসকলে ইয়াত নাহি মোৰ বোধেৰে এইটো এটা উপযুক্ত কাম হোৱা নাই বুলি মই অনুভৱ কৰোঁ।